আজি দুপৰীয়া 3টা বজাত ডিটোরিয়েট কৰিলে ছাৰ, আৰু NIVটো সাস্টেইন হোৱা নাছিল, নন ইনভেজিভ ভেণ্টিলেশ্যনটো, আৰু আমিতো কৈ আছিলোঁ আইনট্ৰপিক ছাপোৰ্ট দি আছোঁ বুলি। সেইকাৰণে ইট ৱাজ ডিচাইডেড ডেট আমি ইমিডিয়েটলি ইণ্টিউবেট কৰিব লাগিব। চ' বাই 6:30-6 উই ইণ্টিউবেটেড হিম। হি হেজ ৰেচপণ্ডেড, মানে হি ইজ একচেপ্টেড দ্য ইণ্টিউবেশ্যন ৱেল। আৰু এতিয়া ইউৰিন আউটপুটটো কমেই আছে, এতিয়ালৈকে ইমান অহা নাই ইউৰিন আউটপুটটো। চ' এজ অফ নাও ইফ ইউ চে এবাউট দ্য কণ্ডিশ্যন অফ ছাৰ, হি ইজ ক্ৰিটিকেল বাট হেমোডাইনেমিকেলি ষ্টেবল। আৰু ছাৰ হিমন্ত বিশ্ব শৰ্মা আহি গৈছিলে, তেওঁ স্বাস্থ্যৰ বুজ লৈছে? হয়, ডেফিনেটলি ছাৰ আহিলে, ছাৰে আমি ইমিডিয়েটলি ছাৰকো খবৰ দিলোঁ। ছাৰ আহি পেলাই চালে, অকণমান বুজিলে কি হৈছে কি হোৱা নাই, আৰু বুজি পেলাই ডেফিনেটলি হি ছেড আমাক ট্ৰাই কৰিব কৈছে, এণ্ড উই আৰ ট্ৰাইং আৱাৰ বেষ্ট টু ডু হোৱাট এভাৰ পচিবল। আৰু গোটেই মাটি অৰ্গেন ফেইলিয়াৰ ডেভেলপ হৈছে, সেইকাৰণে তাৰ কাৰণে আমি দৰৱবোৰো চব দিছোঁ। চাওঁ, নেক্সট 48 আৱাৰ্ছ ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ এণ্ড দ্য পেচেণ্ট। আৰু 48 আৱাৰ্ছত যদি ইম্প্ৰুভ হয় আমাৰ কাৰণে ভাল। বহু উৰা বাতৰি ওলাই আছে তেওঁক লৈ, এই ক্ষেত্ৰত কি কয়? মই সেইবোৰ আমি আই কেনট কমেণ্ট অন দেট। দ্য অনলি থিং ইজ এতিয়া হি ইজ পুট অন মেকানিকেল ভেণ্টিলেশ্যন এণ্ড হিজ কণ্ডিশ্যন ইজ ক্ৰিটিকেল বাট হেমোডাইনেমিকেলি ষ্টেবল। সেইকাৰণে আমি চাওঁ কি হয়।